অসমৰ সন্মানীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল ডাঙৰীয়া আমাৰ মাজত উপস্থিত অর্জুন ভোগেশ্বৰ বৰুৱা ডাঙৰীয়া স্বর্ণকন্যা হিমা দাস মন্ত্রীসভার সতীর্থসকল বিধায়কসকল ভারতীয় অলিম্পিক সংস্থার সাধারণ সম্পাদক রাজীব মেহতা ডাঙৰীয়া এথলেটিক এসোসিয়েশনের সভাপতি আদির কুমারীওয়ালা ডাঙৰীয়া রাইজ আইসকল যুবক যুবতী বন্ধু বান্ধবী সকল পোনপ্রথমে অসমবাসী রাইজর হয়ে আমি সকলে আজি হিমা দাসক সম্বর্ধনা জানাইছো সম্মানিত করছো। অসমৰ জাতীয় জীৱনত এনেকুৱা বহুত কম ক্ষণ আহে, কম পল আহে, যিটো দিনা আমি অসমীয়া হৈ অসমবাসী হৈ সকলোৱে কিবা এটা একেলগে আনন্দ কৰিবলৈ সুবিধা পাওঁ। আমাৰ ইমান আমি সমস্যাৰ মাজত থাকো, সমস্যাৰে ভাৰাক্ৰান্ত হৈ থাকো, আনন্দ কৰাৰ পল খুব কমে আহে। বিহুৰ দিনাখন আমি সকলোৱে এক হৈ আনন্দ কৰোঁ, তাৰ পিছত হয়তো যিমান আনন্দ কৰিব লাগে আমি সময় নাপাওঁ, সুবিধা নাপাওঁ, সুবিধাবোৰ নাহে। হিমাই আজি জাতিটোক একত্ৰিত কৰিছে, সকলোৱে হিমাৰ আনন্দত আমি আনন্দিত। আজি জাতিটোৱে প্ৰাণ পাইছে, বহুত দিনৰ মূৰত এছিয়ান গেমছৰ টিভিৰ পৰ্দাত থিয় হৈ কোনোবা এজন অসমীয়াই আমাৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিব এনেকুৱা ক্ষণ চোৱাৰ সৌভাগ্য আমাক আনি দিছে। এই মুহূৰ্তত মই পোনপ্ৰথমে হিমা দাসৰ পিতৃ মাতৃৰ চৰণত আমি প্ৰণিপাত জনাইছো, প্ৰণাম জনাইছো যে পিতৃ মাতৃৰ আশীৰ্বাদ অবিহনে এই বিৰল সাফল্য কেতিয়াও সম্ভৱ নহ'লহেঁতেন। আজি আমি হিমা দাসক যি সন্মান জনাইছো, সম্বৰ্ধনা জনাইছো, তাৰ বহু অংশ বিৰল কৃতিত্ব পিতৃ মাতৃৰ আশীৰ্বাদ, তেওঁলোকৰ অধ্যৱসায়, তেওঁলোকৰ প্ৰচেষ্টা। আমি অসমবাসী সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ থাকিম এজন গৌৰৱী অসমীয়া হিমা দাসক অসমবাসীক উপহাৰ দিয়াৰ বাবে। আমাৰ শ্ৰদ্ধা আপোনালোকে গ্ৰহণ কৰিব। আজি আমাৰ বাবে এটা প্ৰাপ্তিৰ দিন। মই সিদিনাখন এছিয়ান গেমছত যেতিয়া পদক পাইছিলে তাৰ পিছত হিমা দাসৰ এটা সাক্ষাৎকাৰ চাইছিলোঁ যে এথলেটিক্সত ইমান প্ৰেছাৰ দিব নালাগে। মই কোনো প্ৰেছাৰ দিব নোখোজোঁ যে আপুনি অলিম্পিকত বঁটা পাব লাগে, তুমি আগুৱাই যাব লাগে। মই ভাবোঁ যিমানখিনিলৈ হিমাই আমাক লৈ আহিলে সিমানখিনি আমাৰ বাবে আনন্দ। আগত গৈ কেনেকৈ হ'ব, কি হ'ব, লক্ষ্য হ'ব, লক্ষ্য আছে আৰু লক্ষ্য কণ খেদি হিমাই আকৌ এবাৰ বিশ্বজয় কৰিব তাত আমাৰ কোনো সন্দেহ নাই। কিন্তু নকৰিলেও আমাৰ আক্ষেপ নাই। জাতিটোক যিমানখিনি দিলে সিমানখিনিৰ বাবে আমি হিমাৰ ওচৰত কৃতজ্ঞ। আমি কোনো ধৰণৰ প্ৰেছাৰ দিব খোজা নাই। এই সভাখন এনেকুৱা হ'ব নালাগে যে আমি আনি হিমাক প্ৰেছাৰ দিছোঁ তুমি আকৌ অলিম্পিক কৰিব লাগিব, আৰু যদি তুমি অলিম্পিক নোকোৱা সিদিনাখনে যেন সকলো খেল। সেয়া নহয়, হিমাই আমাক গৌৰৱান্বিত কৰিব। হিমাই আমাক যথেষ্ট দিলে, আজি যিমানখিনি দিলে তাৰ বাবে এই প্ৰেম, তাৰ বাবে এই মৰম, তাৰ বাবে আশীৰ্বাদ। আগত কি হ'ব, কেনেকৈ হ'ব, পৰম পিতাই ৰাস্তা দেখুৱাব, লৈ যাব, তাক আমি আশীৰ্বাদ কৰিম, সদায় আমি প্ৰাৰ্থনা কৰিম, সদায় আমি প্ৰেৰণা হিচাপে অসমবাসী থিয় হৈ থাকিব। কিন্তু কোনোদিনে হিমাক আমি প্ৰেছাৰ নিদিওঁ যে তুমি এইটো আনি দিবই লাগিব, কাৰণ তুমি যি আনি দিলা সেইখিনি আমাৰ বাবে যথেষ্ট, তাৰ সেইখিনিক লৈ আমি গৌৰৱ কৰিব খুজিব। মই ভাবোঁ সেইটোৱে আজি অসমবাসীৰ মনৰ পৰা সেই ধৰণৰ বাৰ্তা হিমাই পাব লাগে। হিমাই আজি যেতিয়া এয়াৰপৰ্টত আকৌ ঘূৰি যাব ট্ৰেইনিঙৰ কাৰণে, এনেকুৱা এটা মন লৈ যাব নালাগে মই যদি অলিম্পিক নাপাওঁ মানুহে মানুহখিনি আমাক বেয়া পাব নেকি, বা মই কিবা নোৱাৰোঁ নেকি, মই নকৰিলে কি হ'ব। পাব, আমাৰ 100% বিশ্বাস আছে, বিশ্ব জয় কৰিব, আকাশ চুব। কিন্তু যিমানখিনিলৈ আমাৰ জাতিটোক আনি দিলে সিমানখিনিৰ কাৰণে আমি যথেষ্ট কৃতজ্ঞ, আৰু সেইখিনি আমাৰ বাবে আনন্দৰ বিষয়। আজি যিধৰণে আদিৰ চাহাবে আমাক ইয়াত আহি কৈছে
যে কি ধরনের এটা বছর ভিতর উইদিন ইয়ার উইদিন ওয়ান ইয়ার 2017 অক্টোবর এন্ড এভরিথিং হ্যাজ চেঞ্জ উইদিন ওয়ান ইয়ার এন্ড সাচ এ ইউনিক অ্যাচিভমেন্ট আমি ভাবো সিমানখিনি ভোগেশ্বর বৰুৱাক আমি দেখা নাছিল তেওঁ দৌড়াও আমি দেখার সৌভাগ্য হওয়া নাছিল যিমানখিনি আমি পালো যিমানখিনি আমাক দিছে আমি কৃতজ্ঞ ভূপেন হাজৰিকাৰ পিছত এই সময়ছোৱাত যি ধরনে হিমার হয়ে অমিতাভ বচ্চনৰ পৰা নৰেন্দ্ৰ মোদীৰ পৰা সকলোৰে মুখত হিমাই অসমক গৌৰৱান্বিত কৰিলে গামোচাখন ডিঙিত বান্ধি যি ধরনের অসমবাসী গৌৰৱান্বিত কৰিলে আমি আৰু কি বিচাৰিব পাৰো এইখিনি আমাৰ কাৰণে যথেষ্ট আমি সদায় কৃতজ্ঞ হৈ থাকিম বিত্তমন্ত্ৰী হিচাপে মই দুআষাৰ অলপ ফালৰি গৈ কৈছো কেবিনেটত স্পোর্টস ডিপার্টমেন্টে এখন মেমোরেন্ডাম আনিছিলে যে অলিম্পিকত যদি মেডেল পায় 1 কোটি দিয়া হব এশিয়ান গেমসত মেডেল পালে 50 লাখ দিব আমার মূল কামটো এনেকুৱা যে মই কঞ্জুস আৰু কৃপণ হৈ থাকিব লাগে কারণ বিত্তমন্ত্রীর দায়িত্ব হৈছে কঞ্জুস আৰু কৃপণ হোৱা যেতিয়া কেবিনেট মেমোরেন্ডামখন আহিলে সাধারণতে যিকোনো কেবিনেট মেমোরেন্ডামত মই কিবা নহয় কিবা কথা কওঁ এইখন আহিলে যেতিয়া মই কথা কোৱাই নাই বোলে এখন যাওক পাৰ হয় কোনেওতো নাপায় মোৰনো কি খৰচ আছে কিন্তু মই সেইদিনাখন কেতিয়াও ভবা নাছিলো যে হিমাই ইমান কম সময়ৰ ভিতৰতে মোক ভুল বুলি প্ৰমাণ কৰিলে কেতিয়াবা মানুহৰ মনত অহংকাৰ থাকে যে মই যিটো ভাবো এইটোৱে হ'ব কেতিয়াবা ইলেকশ্যনৰ আগতো আমি কওঁ যে এজিপিয়ে ইমান ছিট পাব বিজেপিয়ে ইমান ছিট পাব ক'বাত ক'বাত মিলি যায় মানুহৰ মনত এটা অহংকাৰ হয় যে আমি যি হয় এইটোৱে কৈছো আৰু গতিকে মই সিদিনাখন নিজে স্বীকাৰ কৰিছো যিদিনাখন কেবিনেট মেমৰেণ্ডাম আহিছে মই হাঁহি আছো চবেই আলোচনা কৰি আছে চবেই মনত মোৰ কলিগসকল আছে সকলো বিষয়ৰ ওপৰতে বিত্তমন্ত্ৰী হিচাপে ক'বাত নহয় ক'বাত মাত দিওঁ বা দিয়াৰ দৰকাৰ হয় এইখন মেমৰেণ্ডামত মই একো কোৱা নাই মই খালি মুখ্যমন্ত্ৰীৰ মুখৰ ফালে চাইছো আৰু মই তলমূল কৰি বহি আছো সোনকালে পাছ হৈ যাওক কোনেতো নাপায় এইটো চিন্তা কৰিবলগীয়া কি আছে আমাৰ পৰা টকা নাযায় গতিকে আজি হিমাই এই ঘটনাটো মাত্ৰ 4 মাহ আগৰ 4 মাহৰ ভিতৰতে আমাক ভুল বুলি প্ৰমাণ কৰিলে আৰু আশা কৰিম আৰু আগলৈ আমাক এনেকে ভুল বুলি প্ৰমাণ কৰি গৈ থাকক কেতিয়াবা মানুহে নিজে হাৰিলেও মনত আনন্দ পায় নিজে ভুল বুলি কোনোবাই প্ৰমাণ কৰিলেও ভাল লাগে যেতিয়া উদীয়মান আমাৰ সকলোৰে মৰমৰ হিমাই অন্তত মোক ভুল বুলি প্ৰমাণ কৰিলে সিদিনাখন মই সিদিনাখন মোৰ পৰিবাৰক কৈছোঁ যে একদম মই মিষ্টেক হৈ গ'লো আই হেভ গান ৰং টোটেলি মই আশাই কৰা নাছিলো গতিকে মই কাকো এই কথাটো শ্বেয়াৰ কৰা নাছিলো এইমাত্ৰ মুখ্যমন্ত্ৰী মহোদয়ে সুধিছে দাদা 1 কোটি আৰু 50 লাখ আছিল নহয় বোলে হয় আছিলে গতিকে এনেকুৱা নতুন প্ৰজন্মই আমাক ভুল বুলি প্ৰমাণ কৰি গৈ থাকক এছিয়ান গেমছলৈকে এইবাৰ প্ৰথমবাৰ হিমাৰ লগতে আৰু 5 গৰাকী অসমীয়া গৈছিলে খুব কম হয় এনেকুৱা যে 6 জন 6 জন মই এখন ফটো দিছে দেখিছিলোঁ অস্মিতা হিমা গোটেইবিলাক ছোৱালী আমাৰ অসমীয়া 4জনী ছোৱালী এখন ফটো উঠিছিলে এছিয়ান গেমছৰ ফিল্ডৰ পৰা আমি প্ৰমিলা গোটেইখিনি আছিলে ফটোখন দেখি গৌৰৱত উফন্দি উঠিছিলে কনকলতাৰ কথা শুনিব পাইছিলোঁ মূলা গাভৰুৰ কথা শুনিব পাইছোঁ কিন্তু এনেকে 4 গৰাকী যুৱতী এছিয়ান গেমছত গৈ অসমক ভাৰতক প্ৰতিনিধিত্ব কৰিব 6জন 6জন খেলুৱৈ শিৱ থাপা গোটেইবিলাক এনেকে অসমত যে এটা খেলৰ পৰিৱেশ গঢ়ি উঠিব এয়া সঁচাকৈয়ে আমাৰ বাবে জাতিটোৰ বাবে অত্যন্ত শুভ লক্ষণ বন্ধ পিকেটিং ধৰ্ণা এই গোটেইবিলাকৰ পৰা দূৰত গৈ এই পজিটিভ স্পিৰিটটো যদি আমি জীয়াই ৰাখিব পাৰোঁ তেতিয়াহ'লে অসমৰ শ্ৰেষ্ঠতাক কোনেও চেলেঞ্জ কৰিব নোৱাৰিব উই হেভ টু চেলিব্ৰেট দেট পজিটিভ স্পিৰিট আজি হিমাই যিটো পজিটিভ স্পিৰিট সৃষ্টি কৰিছে এই পজিটিভ স্পিৰিটটো আমাক লাগে আমি বহুত কথা ক'লোঁ বহুত ধৰণে অসম আমি বহুত ধৰণে অসম আমি ভাৰতে অসমক বহুত ধৰণে জনা হ'ল কিন্তু এই যে নতুন পৰিচয় হৈছে চিভিল ছাৰ্ভিচৰ ৰিজাল্ট দিয়াৰ সময়ত আগতে টিভি ষ্টুডিঅ'ত ছিট কেইটা 3-4জন বহি থাকিলে হ'ল এতিয়া টিভি ষ্টুডিঅ'ত নধৰা হৈছে আপোনালোকে লক্ষ্য কৰিছে যোৱা কেইদিনমানৰ পৰা আমাৰ জাতিটোলৈ যি পৰিৱৰ্তন আহিছে চিভিল ছাৰ্ভিচৰ ৰিজাল্ট দিয়াৰখন ষ্টুডিঅ'বিলাকত টিভি ষ্টুডিঅ'ৰ চকী লগাবলগীয়া হৈছে এই পৰিৱেশটো বহুদিন আগত নাছিলে আজি খেলৰ এটা নতুন পৰিৱেশ আহিছে এইটো হৈছে অসমৰ
নতুন এটা সেলফ রিলায়েন্স আমার এটা মই আমি মই সাধারণতে মোর বাজেটত বারে বারে কম যে সিম্বল অফ রিসার্জেন্ট আসাম এখন নব্য অসমর প্রতিশ্রুতি করবাদ বন্ধ ক্রিকেটিং ধর্ণা তারপর বহু দূরত শিক্ষাত জাতিষ্কার খেলত নতুন পোহর সাংস্কৃতিক নতুন পোহর এক নতুন পরিবেশ আজি অসমক এটা নতুন পরিবেশর বতাহ অসমখনলৈ আহিছে বোম্বেত গৈ সংস্কৃতির জগৎখনত অঙ্গরাগে নাম করেছে জুবিন গার্গ আমার আছে আজি কিরাত হিমায়া অসমক লৈ গৈছে জয়ন্ত তালুকদার শিব থাপা আজি শিক্ষাত আমার লড়া ছোৱালী আগবাঢ়িছে প্রতিদিনে লগ পাও যে কোনোবাই অক্সফোর্ডত সিট পাইছে কোনোবাই কেমব্রিজত কোনোবাই আই এসত কোনোবাই আই পি এসত এক অসমৰ ভিতৰত কব নোৱাৰাকৈ এক নতুন বতাহ বলিছে মই সেইটোকে কওঁ দ্য সিম্বলাইজ রিসার্জেন্ট আসাম এখন নব্য অসমৰ এখন আত্মাভিমানী অসমৰ নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি ভাৰতবৰ্ষৰ নেতৃত্ব দিব পৰা এখন অসম কৰবাত নহয় কৰবাত জন্ম হোৱাৰ আৰম্ভ হৈছে এণ্ড উই হেভ টু চেলিব্ৰেট দেট পজিটিভ স্পিৰিট টুডে হিমা ইজ চিম্বলাইজিং দেট নিউ ভাইবছ নিউ স্পিৰিট এ নিউ এছামিজ ছচাইটি অসমত বৃহত্তৰ অসমৰ এখন নতুন সমাজক আজি হিমাই প্ৰতিনিধিত্ব কৰিছে দেট ভাইব দেট স্পিৰিট ইজ ইণ্ডিভিজুৱেল মোৰ দেন এ ইণ্ডিভিজুৱেল আজি হিমা ইণ্ডিভিজুৱেল নহয় চি ইজ চিম্বলাইজিং দ্য নিউ জেনেৰেশ্যন অফ আছামিজ ইউথ দেট ইজ মোষ্ট ইম্পৰ্টেণ্ট সেইটোৱে আটাইতকৈ আমাৰ বাবে প্ৰয়োজনীয় ভগৱানে আশীৰ্বাদ কৰক অসমবাসীৰ ওপৰত সদায় আশীৰ্বাদ ৰাখক হিমাই ৰাস্তা দেখুৱাইছে হিমাৰ ৰাস্তা বহুজনে অনুসৰণ কৰক অসমে এদিন ভাৰতবৰ্ষক নেতৃত্ব দিয়ক তাকে কামনা কৰি হিমালয়ৰ বহুত বহুত শুভেচ্ছা যাচি অসমক গৌৰৱান্বিত কৰাৰ বাবে বহুত বহুত শুভেচ্ছা যাচি মই মোৰ বক্তব্যৰ সামৰণি জনাইছোঁ ৰাজীৱজী কুমাৰজী আদিলজী ভেৰি ভেৰি স্পেচিয়েল থেংকছ টু ইউ প্লিজ টেক কেয়াৰ অফ হিমা দেট ইজ হোৱাট উই ৱান্ট টু ৰিকুৱেষ্ট ইউ থেংক ইউ চ' মাছ